হয়, আজি মই এই ভিডিঅ'টোত আপোনালোকক জনাম এটা অতি গুৰুত্বপূৰ্ণ বিষয়, আৰু সেই গুৰুত্বপূৰ্ণ বিষয়টো হৈছে আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ড। অসমৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ তৰফৰ পৰা অফাৰ কৰা কোৰ্চকেইটাৰ কাৰণে আবেদন কৰিছিল, আৰু সেই কোৰ্চকেইটা হৈছিল ANM, BMLT, DMLT এণ্ড DPT। এই চাৰিটা কোৰ্চৰ কাৰণে যিসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিছিল সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আহিছে এটা অতি গুৰুত্বপূৰ্ণ ভাল খবৰ। ইতিমধ্যে আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ পৰা আহিছে কাউন্সিলিং নটিছ, মানে ছাত্ৰ ছাত্ৰীসকলৰ কাউন্সিলিং নটিছ আহিছে আৰু মেৰিট লিষ্ট আহিছে। আৰু আপোনালোকে কেনেদৰে মেৰিট লিষ্ট চেক কৰিব আৰু কেতিয়া যাব লাগিব কাউন্সিলিঙত, ক'ত যাব লাগিব, কি কি ডকুমেণ্টছ লাগিব, সেই সকলো বিষয়ে জানিবলৈ আপোনালোকে মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। মই আপোনালোকক গোটেই তথ্য জনাই দিম আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে। আৰু যদি আপুনি মোৰ এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। আৰু আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ যিকোনো ধৰণৰ খবৰ পাবলৈ হ'লে আপোনালোকে মোৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। ইয়াতে কৈ দিছে যে কাউন্সিলিং প্ৰচেছ ফৰ ছিলেকশ্যন অফ কেণ্ডিডেট ফৰ এডমিশ্যন ইন BMLT, DMLT, ANM এণ্ড DPT কোৰ্চ ফৰ দি ইয়াৰ 2019-20। এইটো ইয়াৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিছিল এই কোৰ্চকেইটাৰ কাৰণে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে দিছে কাউন্সিলিং। আৰু এই কোৰ্চকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰিছিল অনলাইন যোগে ANM, BMLT, DMLT এণ্ড DPT এই কোৰ্চকেইটাৰ কাৰণে আণ্ডাৰ মাইনৰিটি ডেভেলপমেণ্ট বৰ্ড। আৰু ইতিমধ্যে আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডে দিলে গুৰুত্বপূৰ্ণ নটিছ। ইয়াতে জনাই দিছে যে আপোনালোকে কাউন্সিলিঙৰ কাৰণে কেতিয়া যাব, ক'ত যাব আৰু কি কি ডকুমেণ্টছ লগত লৈ যাব সেই বিষয়ে জনাই দিছে। ইয়াতে জনাই দিছে যে ভেনু আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ড নিয়াৰ সিংহা লজ, RG বৰুৱা ৰোড, গণেশগুৰি, গুৱাহাটী 6। আপোনালোকে যাব লাগিব এইটো ঠাইত মানে কাউন্সিলিঙৰ কাৰণে। ইয়াতে কৈ দিছে নেম অফ দি কোৰ্চ ANM এণ্ড BMLT, এইটোৰ কাৰণে কাউন্সিলিং কেতিয়া হ'ব। ইয়াতে কৈ দিছে 23 নৱেম্বৰ 2019 @10 AM, আপোনালোকৰ 10টাৰ পৰা হ'ব কাউন্সিলিং, আৰু এই কাউন্সিলিং হ'ব 23 নৱেম্বৰ তাৰিখে। আৰু ইয়াতে ৱেবছাইট এটা দি দিছে, এইটো ৱেবছাইটত গৈ আপোনালোকে চেক কৰিব পাৰিব আপোনালোকৰ নিজৰ নিজৰ মেৰিট লিষ্ট, মানে কাৰ কাৰ নাম আহিলে আৰু কাৰ কাৰ নাম অহা নাই সেই সকলো বিষয়ে জানিব পাৰিব। আৰু নাম্বাৰ 2 দি দিছে DMLT এণ্ড DPT, ইয়াতে আপোনালোকৰ কাউন্সিলিং হ'ব 24 নৱেম্বৰ 2019 @10 AM অনৱাৰ্ডছ। আপোনালোকৰ 24 তাৰিখে, মানে 24 নৱেম্বৰ তাৰিখে হ'ব DMLT এণ্ড DPTৰ কাৰণে কাউন্সিলিং। আৰু এতিয়া মই আপোনালোকক জনাই দিম যে কাউন্সিলিঙৰ সময়ত কি কি ডকুমেণ্টছ আপোনালোকে লগত লৈ আহিব লাগিব। ইয়াতে কৈ দিছে গাৰ্জেন অ'ৰ পেৰেণ্টছ, এনুৱেল ইনকাম চাৰ্টিফিকেট অ'ৰ BPL কাৰ্ড, যিকোনো এটা হ'ব হ'লেও হ'ব, BPL কাৰ্ড হ'লেও হ'ব আৰু এনুৱেল ইনকাম চাৰ্টিফিকেট হ'লেও হ'ব। আৰু যদি এনুৱেল ইনকাম চাৰ্টিফিকেটখন ওলোৱা নাই বা এনুৱেল ইনকাম চাৰ্টিফিকেটখন এতিয়ালৈকে নাই, তেনেহ'লে আপোনালোকে নিজৰ নিজৰ চাৰ্কল অফিচৰ পৰা বনাই ল'ব পাৰিব। আৰু ইয়াতে কৈছে মাৰ্কশ্বীট, এডমিট কাৰ্ড এণ্ড পাছ চাৰ্টিফিকেট অফ HSLC এণ্ড HSSLC, মানে হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বীট, এডমিট কাৰ্ড আৰু পাছ চাৰ্টিফিকেট লাগিব। আৰু কাষ্ট চাৰ্টিফিকেট লাগিব, কমিউনিটি চাৰ্টিফিকেট লাগিব, একচেপ্ট মুছলিম, অকল মুছলিমৰ কাৰণে নালাগে আৰু গোটেইকেইটা কমিউনিটিৰ কাৰণে লাগিব আপোনালোকৰ কমিউনিটি চাৰ্টিফিকেট এণ্ড এনি আদাৰ ৰিভেলেণ্ট ডকুমেণ্টছ আৰু যিকোনো ধৰণৰ ছাপৰ্টিং ডকুমেণ্টছ আৰু যদি কিবা ডকুমেণ্টছ আছে সেইবিলাক ডকুমেণ্টছ আপোনালোকে লগত লৈ আহিব লাগিব। চ' বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। বাই বাই, জয় অসম, জয় হিন্দ।